Namaskar, live our studio at Morosmita Goswami. Morigaon Moirabariৰ punar jihadi greptar kora hoise. Ansarul Bangla timor 200 greptar. Greptar Ikramul Hussein, Musaddiq Hussein. Moirabari Sohoria pamor pra greptar kora hoise duke. Musaddiqor ghor Moirabari Sohoria pamot Ikramur ghor hoise Nogaon. Duijone Mufti Mustafar hote jorito. Imamor behol asil dui jihadi sodosso. Punoba janaisu Morigaon Moirabariṛ punar greptar kora hoise jihadi. Ansarul Bangla timor 200 kora hoise greptar. Greptar Ikramul Hussein. Musaddiq Hussein, Moirabari Sohoria Pamor Pra Greptar Kora Hoise Duyuke, Musaddiqor Ghor, Moirabari Sohoria Pamot Aru Ikramulor Ghor Hoise Nogaon, Duyujone Mufti Mustafar Hote Jorito Aru Obhijog Ase, Imamor Behot, Duy Jihadi Sodosso Asil Aru Sei Imamor Behot Thoka Obosthate Itimodhye Arokhye Duy Jihadir Sodosso Greptar Korise Aru Sudha Pucha Obhyahot Rakhise Kiman Dinor Pra Ene Dhoronor Jihadi Karyokalapot Jorito Hoi Asil Seya Onusandhanor Antot Ahibo Pohoroloi কিন্তু বিগত সময়ছোৱা দেখিবলৈ পোৱা গৈছে যে বহু কেতবোৰ এনে ধৰণে আনসারুল বাংলা টিমৰ সদস্য গ্ৰেপ্তাৰ কৰা হৈছে অসমত 35 ৰ অধিক জেহাদী ইতিমধ্যে আৰক্ষীৰ হাতত আটক হৈছে যদিওবা বহুতে কব বিচাৰে যে এয়া আৰক্ষীৰ এক হৰজন্ত্ৰ বা বিৰোধীৰ সেই অভিযোগ যে কণী বেপাৰী বা মাছ বেপাৰী বা মুৰ্গী বেপাৰী খেতলকে জেহাদী খজাইছে কিন্তু দেখিবলৈ পোৱা গৈছে যে পুনৰবাৰ মৰিগাঁৱৰ মৈৰাবাৰীৰ পৰা জেহাদী সন্দেহত দুই আনসারুল বাংলা টিমৰ সদস্য গ্ৰেপ্তাৰ কৰা হৈছে গ্ৰেপ্তাৰ হৈছে ইকরামুল হুসেইন আৰু মুসাদিক হুসেইন আৰু ফলাইনত আছে পবন জ্যোতি ডেকা পবন অসবিখে খবৰ আমি আপোনাৰ বাবে জানিব বিচাৰিছো পুনৰবাৰ মৈৰাবাৰীৰ পৰা আটক কৰা হৈছে দুই জেহাদী নিশ্চয়কৈ ৰস্মিতা এটা ডাঙৰ খবৰ আছে পুনৰ গ্ৰেপ্তাৰ হ'ল দুই জেহাদী আৰু এই যিজন আচলতে চহৰী পাম গাঁও এই চহৰী পাম গাঁৱতে আচলতে অসম আৰক্ষীৰ মষ্ট ৱান্টেড যি আবুতাল্লা আচলতে এই গাঁৱতে বাস কৰিছিল আৰু সেই গাঁৱৰে যিজন আচলতে একামুৰ হুছেইন তেখেতৰ ঘৰ নগাঁৱত আৰু মুছাদিকৰ ঘৰ এই মৈয়াবাৰী চহৰীয়া পামত এটা কথা কিন্তু আমি গুৰুত্ব সহকাৰে লাগিব আৰু যিখন মাদ্ৰাছা ইতিমধ্যে আচলতে ভাঙি দিয়া হৈছে উচ্ছেদ কৰা হৈছে সেই মাদ্ৰাছাখনৰ যিজন ইমাম আচলতে ইমাম নহয় তেখেত আচলতে প্ৰধান শিক্ষক মুফতি মুস্তাফাৰ লগত এইজন একামুল মুছাদিক হুছেইন বুলি কোৱাজন যিজন তেখেতৰ লগত মধুৰ সম্পৰ্ক আৰু এই এটা কথা ক'ব লাগিব ইমামৰ বেশত আচলতে যি ধৰণৰ জেহাদী চলি আছে এই কিন্তু অতি ভয়ানক কথা আৰু যি এইসমূহ ভিতৰুৱা অঞ্চলত আচলতে জেহাদী কাৰ্যকলাপ চলাবৰ বাবে সুবিধাৰ বাবে এনেধৰণৰ ঠাইত আচলতে এখেতসকল বাস কৰিবলৈ লৈছে বা ঘাটি পাতিছে আচলতে আবুল তাল্লাহৰ দৰে এজন মষ্ট ৱান্টেড লোক এই চহৰীয়া পামতে কিমান দিন ধৰি বাহৰ পাতি আছিল বা এই ইমাম দুজন কেতিয়াৰ পৰা তাত আছিল সেই খবৰ কি লাভ কৰা গৈছে নিশ্চয়কৈ এই যিজন মুছাদিকৰ ঘৰ আচলতে সেইখন গাঁৱতেই যি চহৰীয়া পাম গাঁও সেই চহৰীয়া পাম গাঁৱৰ পৰা তেখেতে আচলতে কাষৰ মছজিদত তেখেতে ইমামী কৰিছিল আৰু ইমামতি কৰিছিল আৰু এনেদৰে যি জেহাদীৰ সম্পৰ্ক আৰু এই মুফতি মুস্তাফাৰ লগত পৰৱৰ্তী সময়ত আচলতে মধুৰ সম্পৰ্ক আছিল আৰু বিভিন্ন জেহাদৰ কাৰ্যকাল চলোৱা বুলি আমাক আৰক্ষীয়ে জানিব দিছে আৰু আৰক্ষী আচলতে বিশেষ সূত্ৰে আচলতে সূত্ৰত এই দুজন লোক এতিয়া জেহাদী নামত আটক হৈছে আৰু পৰৱৰ্তী সময়ত নিশ্চয়কৈ দেখা পোৱা যাব আচলতে আৰক্ষীয়ে কি পদক্ষেপ গ্ৰহণ বা গ্ৰহণ কৰে বা আৰু কি কি তথ্য আমাৰ হাতলৈ আহে সেই সময়ে ক'ব জেহাদী সন্দৰ্ভত কিবা নথি পত্ৰ উদ্ধাৰ কৰা হৈছে নেকি তেওঁলোকৰ কবলৰ পৰা বা জিম্মাৰ পৰা কিবা অন্য কিবা আপত্তিজনক নথি পত্ৰ পোৱা গৈছে নেকি নিশ্চয়কৈ আচলতে তথ্য থকাৰ পিছতহে আৰক্ষীয়ে এইকেইজনক গ্ৰেপ্তাৰ কৰিছে তেখেতসকলৰ হাতত আচলতে যি আগৰ যিকেইজন লোক আটক হৈছিল তেখেতসকলৰ লগত এই সকলো লোকৰ যি যোগাযোগ থকাৰ প্ৰমাণ তথ্য আচলতে মৰিগাঁও আৰক্ষীৰ হাতত আছিল সেইবাবেই আচলতে এই দুজন লোকক আটক কৰিছে আৰু নিশ্চয়কৈ এখেতসকলৰ হাততো আপত্তিজনক নথি পত্ৰ ইতিমধ্যে পোৱা বুলিয়ে সূত্ৰ আমাক প্ৰকাশ কৰিছে আৰু নিশ্চয়কৈ এখেতসকলৰ লোকৰ এই দুজন লোকৰ লগত যি জেহাদৰ সম্পৰ্ক যে আছে এইটো হাতাং কিয়নো যদি প্ৰমাণ তথ্য নাথাকে আৰক্ষীয়ে কেতিয়াও কোনো লোকক আটক নকৰে সুবিধা নিশ্চয় পৱন ধন্যবাদ জনাইছোঁ আপোনালৈ আৰু এনেদৰে দেখিবলৈ পোৱা গৈছে যে ইমামৰ বেশত থকা দুই জেহাদীৰ সদস্যক ইতিমধ্যে আটক কৰা হৈছে মৈৰাবাৰীৰ পৰা আনসারুল বাংলা টিমৰ দুই সদস্যক গ্ৰেপ্তাৰ কৰা হৈছে ইকরামুল হুছেইন আৰু মুছাদিক হুছেইন ইমামৰ বেশত এই দুয়োগৰাকীকৈ জেহাদীয়ে বাহৰ পাতি আছিল মৈৰাবাৰীত আৰু ইতিমধ্যে আমি জনাইছোঁ যে মুছাদিকৰ ঘৰ হৈছে মৈৰাবাৰী চহৰীয়া পামত আৰু ইকরামুলৰ ঘৰ হৈছে নগাঁৱত আৰু দুয়োৰে পৰা জেহাদী সম্পৰ্কীয় বহুতো আপত্তিজনক নথি পত্ৰ ইতিমধ্যে আৰক্ষীয়ে উদ্ধাৰ কৰিছে আৰু জেৰা অব্যাহত ৰখা হৈছে
ফলে অভয়পুর খবর অভয়পুরের নাবালিকার ধর্ষণ কাণ্ডৰ গুছৰত গ্ৰেপ্তাৰ দুই অধিবক্তা বেআইনীভাৱে ধর্ষণ কাণ্ডৰ অভিযুক্ত আৰু ভুক্তভোগী পৰিয়ালৰ বুজাবুজি চুক্তি কৰিবলৈ গৈ গ্ৰেপ্তাৰ হল অভয়পুরের দুই অধিবক্তাক পিএসও এক্টৰ 2012 আইনৰ অধীনত গ্ৰেপ্তাৰ কৰিছে অভয়পুরী আৰক্ষীয়ে গ্ৰেপ্তাৰ হোৱা অধিবক্তাটো হৈছে মুসা আলী আৰু লুৎফুর রহমান নিয়ম উলংঘাৰে ধৰ্ষিতা নাবালিকার বিবাহ সন্দর্ভত বুজাবুজির চুক্তি সম্পন্ন করার অপরাধত গ্রেপ্তার দুই অধিবক্তা গ্রেপ্তার হওয়া দুই অধিবক্তার মুসা আলী আর নোটারি বিষয়া লেংটি সিংহা ধর্ষণ কাণ্ড বলি হওয়া নাবালিকা সন্তান জন্ম দিয়ার পিছতে বেআইনিভাবে চুক্তি সম্পন্ন করেছিল দুই অধিবক্তায় ঘটনা সন্দর্ভত আরক্ষী অভিযুক্ত তসের আলী আর দেবানী সহর আলীকু আটক করেছে আজি পৰা প্ৰায় এবছৰমান আগতে এজন তসেৰ আলী বুলি ব্যক্তিয়ে তেওঁক তিনি চাৰিবাৰমানকে বলাৎকাৰ কৰিছিলে সেই ঘটনাটো তিনিজন ব্যক্তিয়ে আরফান আলী ইনসান আলী আৰু সাহেৰ আলী তেওঁলোকে ভিক্টিম পৰিয়াল আৰু আসামীৰ লগত বুজাবুজি কৰাই দিয়ে ধমকিও দিয়ে যে এই কথাটো যদি পুলিচক জনাও তেতিয়াহ'লে তেওঁলোকক গাঁৱৰ পৰা উচ্ছেদ কৰিব সেই তেনেকৈ গোটেই ঘটনাটো গাপ দি থৈ দিলে সি যেতিয়া হস্পিটেলত আহে তেওঁ যোৱাকালি কথাটো তেতিয়াহে দৃষ্টিগোচৰ হয় ইয়াৰ লগত আৰু এটা আচৰিত কথা যে এই নাবালিকাৰ দেউতাকে আৰু আসামীজনে এখন এগ্ৰিমেণ্ট কৰিছে কোৰ্টত আৰু সেই এগ্ৰিমেণ্টখন নটৰী যিটো আমাৰ নৰ্থ চাউলমাৰা কোৰ্টত যিখন নটৰী আছে তাতে সেইখন ৰেজিষ্টাৰো কৰাইছে তাত তেওঁ লিখিছে যে মানে শিশুজন যেতিয়া বালিক হ'ব বা 18 বছৰ হ'ব তেতিয়া তেওঁলোকে বিয়াত বহিব গতিকে সেই গোটেই বস্তুটো ইলিগেল হয় আমি সেইটোও তদন্তৰ আওতাত আনিছোঁ দুজন এডভকেটৰ নামো আহিছে এইটো আৰু গোটেই আজিৰ পৰা 4-5 মাহ আগত এটা এগ্ৰিমেণ্ট হৈছিল এগ্ৰিমেণ্ট মানে ছোৱালীজনী নাবালিকা আছিল হয় তাৰপিছত গাৰ্জেন ল'ৰাটো মেজৰ আছিল ল'ৰাটো ছেল্ফ ডিক্লেৰেশ্যন দিছে আৰু ছোৱালীজনী যিহেতু নাবালিকা সেইকাৰণে নাবালিকা ছোৱালী গাৰ্জেনে ডিক্লেৰেশ্যন দিছে পাৰ্টি হৈছে গাৰ্জেন ল'ৰাটোৱে কৈছে যে বয়স হ'লে মই ল'ম আৰু ছোৱালীজনী গাৰ্জেনে কৈছে অঁ বয়স হ'লে আমি দিম আৰু যদি ইয়াৰ ভিতৰত যদি বিয়া চিয়া হয় তেনেহ'লে আমি আইনমতে দণ্ডনীয় হ'ম আৰু 18 বছৰৰ আগত বিয়া হ'লে আমি আইনত দণ্ডনীয় হ'ম আৰু কোনো কি কয় এই এগ্ৰিমেণ্টত কোনো এই ল'ৰাৰ পক্ষ ছোৱালীজনক ডিষ্টাৰ্ব কৰিব নোৱাৰিব চব তাতে বিতং লিখা আছে আপোনালোকৰ মতে যদি বিষয়টো শুদ্ধ হৈছে তে আৰক্ষীয়ে কিয় গ্ৰেপ্তাৰ কৰিলে এইটো আমি হয়তো কোনোবাৰ হেৰিত আপনি আইনের ব্যক্তি হিসাবে শুদ্ধ নে খুলেছে আৰু উপানন্দ শৰ্মা জনাব সবিশেষ খবৰ উপানন্দ নাবালিকাৰ ধৰ্ষণ কাণ্ডৰ ওচৰৰ যিমধ্যে গ্ৰেপ্তাৰ হৈছে দুই অধিবক্তা আৰু যি বেআইনী চুক্তি তেওঁলোকে কৰিছিল সেই চুক্তি কি আছিল আৰু কেনেদৰে সমগ্ৰ ঘটনা পোহৰলৈ আহিলে আমি আপোনাৰ পৰা জানিব বিচাৰিম হয় ৰশ্মিতা আচলতে এগৰাকী নাবালিকা বিদ্যালয়ত পঢ়ি থকা নাবালিকা তেওঁ ধৰ্ষণ কাণ্ড সংঘটিত হৈছিলে আৰু এটা লম্পট যুৱক তাসেৰ আলী ধর্ষণ কাণ্ড সংঘটিত হয়েছিল দেখা গল কিন্তু এই যিগৰাকী নাবালিকা আছে তেওঁক আচলতে ন্যায় প্রদানের পক্ষত কিন্তু একাংশ লোক থিয় হওয়ার সলনি তেওঁক লৈ আচলতে বিভিন্ন ধরনের আর্থিক তথা ভয় ভাবুকি প্রদান করা পরিলক্ষিত হল প্রলোভন দিয়া পরিলক্ষিত হল আর এই ক্ষেত্রে দেখা গৈছে যে একাংশ মোট মাতব্বর দেওয়ানী তথা একাংশ উকিলও ইয়াতে নাম হাঙুর খাই পড়া পরিলক্ষিত হয়েছে আর যার পরিণতিত এতিয়ালৈকে চারিজন লোক আরক্ষীয়ে আটক করেছে ইয়াৰে দুজন লম্পট যুবকজন আছে আর দেওয়ানী এজন আছে আর দুজন উকিল মুসা আলী আর লুৎফুর রহমান ঘটনাটোয় চাঞ্চল্য সৃষ্টি করেছে কিয়নো এই যিজন দুজন উকিল আছিলে তেওঁ নোটারির জড়িয়তে এখন চুক্তি সম্পাদন করেছিল আর সেই চুক্তিখনত আছে যে
নাবালিকা ছোৱালীজনী যেতিয়া যেতিয়া উপযুক্ত বয়স হ'ব তেতিয়া এই লম্পতজনৰ সৈতে বিবাহ কৰাই দিয়া হ'ব আৰু এই চুক্তি কৰিছিলে লম্পত যুৱকজনৰ লগত সেই যি নাবালিকাৰ পৰিয়াল আছে তেওঁলোকে চুক্তি কৰিছিলে সমগ্ৰ ঘটনাই চাঞ্চল্য সৃষ্টি কৰিছে কিয়নো এজন ছোৱালী ন্যায় প্ৰদানৰ সলনি এই ধৰণৰ বিভিন্ন ধৰণৰ ভয় ভাবুকি বা আৰক্ষীয়ে জনোৱা মতে যে ঘটনাটো এই প্ৰায় এবছৰ হ'ল আৰু এই এবছৰ সময় যাতে কোনো পধ্যে আচলতে আৰক্ষীক জনোৱা নহয় সেইখিনি ভয় ভাবুকি প্ৰলোভন আদি দি গাপ দি থকা হ'ল কিন্তু যেতিয়া চিকিৎসালয়খনত আহে এই ছোৱালীজনী অন্তঃসত্ত্বা অৱস্থাত তেতিয়া ঘটনাটো পোহৰলৈ আহে আৰু শিশু সুৰক্ষা বিষয়াৰ এজাহাৰৰ ভিত্তিত অভয়পুৰী থানাত আৰক্ষীয়ে গোচৰ ৰুজু কৰিছে আৰু একেটা গোচৰতেই এতিয়ালৈকে উকিলসহ চাৰিজনক হাজিৰ কৰিছে আৰু ইয়াৰে যি কিশোৰীগৰাকীৰ পৰিয়ালৰ অভিযোগ অৰ্থাৎ নাই তেওঁলোকে এই সমগ্ৰ ঘটনাটোকে মানি লৈছিল আচলতে তেওঁলোকক কোৱা মতে বৰ্তমান সময়ত আৰক্ষীয়ে যি তেওঁলোকক জেৰাত কৈছে যে তেওঁলোকক আচলতে কোনো পধ্যে সেইখিনি স্বীকাৰোক্তি আৰক্ষীৰ সন্মুখত দিবলৈ বাধা প্ৰদান কৰে বা বৰ্তমান সময়তো সেইখিনি দি থকা হৈছে তেওঁলোকক মাটি দিব এক বিঘা মাটি দিব এক লাখ টকা দিব এইখিনি কথা তেওঁলোকক জনোৱা হৈছিলে আৰু যাৰ কাৰণে দৰিদ্ৰ চৰ অঞ্চলৰ সেই পৰিয়ালটোৱে আচলতে চিন্তা কৰিছিলে বহু সময়ত কিন্তু যেতিয়া অন্তঃসত্ত্বা হয় চিকিৎসালয়ত আহিব লগা হ'ল সেই সময়ত কিন্তু এই পৰিয়ালটোৱে কিন্তু আইনৰ তাতে যোৱাৰ কথা চিন্তা কৰিছিলে কিন্তু সেই সময়ত আকৌ নতুন এখন নাটক ঘোষণা হ'ল দেৱানী আৰু একাংশ উকিলে মিলি আচলতে এখন চুক্তি স্বাক্ষৰ কৰি থলে যে আচলতে তেওঁলোকক যদি অন্তঃসত্ত্বা হয় তেওঁলোকৰ চিন্তা কৰিবলগীয়া একো নাই তেওঁলোকে সেই চুক্তিৰ জৰিয়তে তেওঁলোকক বিয়া কৰাই দিব সেইখিনি ক'লে কিন্তু আইনীভাৱে যিমান দূৰ আইনজ্ঞসকলে কয় যে আচলতে সেই ধৰণৰ চুক্তি কৰিব নোৱাৰে যি সময়ত আচলতে ছোৱালীজনী নাবালিকা হৈ আছে সেই সময়ত সেই চুক্তি কৰিব নোৱাৰে আৰু আটাইতকৈ ডাঙৰ কথা বৰ্তমান সময়ত কিন্তু মূল অভিযুক্ত টমছেৰ টছেৰ আলী আৰু চহৰ আলী নামৰ সেই মাতব্বৰ দুজন আৰু লম্পট এই ধৰ্ষণকাৰী দুজনক আৰক্ষীৰ জিম্মাত প্ৰদান কৰিছে যদিও উত্তৰ হালমা ন্যায়িক আদালতে এই দুই অধিবক্তা আছে মুছা আলী আৰু ৰুৎফুৰ ৰহমান এওঁ দুজনক কিন্তু নিশাৰ ভাগতেই কিন্তু জামিন প্ৰদান কৰা পৰিলক্ষিত হ'ল আৰু একেটা গোচৰতে দুজনক আৰক্ষীৰ জিম্মাত দিয়ে যদিও অধিবক্তা দুজনক কিন্তু জামিন প্ৰদান কৰাত কিন্তু প্ৰতিক্ৰিয়া সৃষ্টি হৈছে ধন্যবাদ জনাইছো আপোনালৈ আৰু এখন অসম মুলুকতে এনেধৰণৰ নাভূত মাছুদ কাণ্ড খুদ অধিবক্তাই কৰিছে য'ত আচলতে জনতাক সুৰক্ষা বা নিৰাপত্তা দিয়া হয় বা তেওঁলোকে ভাল পথ দেখুৱাব লাগে সেই সময়ছোৱাতে কিন্তু ভুল পথৰে এগৰাকী কিশোৰীৰ জীৱন ধ্বংস কৰাত এনেদৰে অগ্ৰসৰ হ'ল দুয়োগৰাকীকো অধিবক্তা আৰু দেখিবলৈ পোৱা গৈছে যে বেআইনীভাৱে ধৰ্ষণ কাণ্ডৰ অভিযুক্ত আৰু ভুক্তভোগী পৰিয়ালৰ বুজাবুজি কৰিবলৈ গৈ চুক্তি সম্পন্ন কৰিলে আৰু ইয়াৰ পিছতে অভয়াপুৰী দুই অধিবক্তা গ্ৰেপ্তাৰ হ'ল যদিও নিশাৰ ভাগত তেওঁলোকক জামিনত মুক্তি কৰি দিয়া হৈছে কিন্তু গ্ৰেপ্তাৰ হৈছে অধিবক্তাদ্বয় মুছা আলী আৰু লুতুফুৰ ৰহমান কিন্তু ইতিমধ্যে আমি জনাইছোঁ যে যিগৰাকী নাবালিকা আছিল অন্তঃসত্ত্বা হোৱাৰ পিছতহে সমগ্ৰ ঘটনা আহিছে পোহৰলৈ আৰু পৰৱৰ্তী সময়ত চিকিৎসালয় কৰ্তৃপক্ষই সমগ্ৰ ঘটনা আৰক্ষীক অৱগত কৰাৰ পিছতেই সমগ্ৰ ঘটনা আহিছে পোহৰলৈ আৰু ইতিমধ্যে আমি জনাওঁ যে লেংটি সিঙাত এনেধৰণৰ এটা বছৰ পূৰ্বেই ধৰ্ষণকাণ্ড সংঘটিত হৈছিল আৰু সমগ্ৰ ঘটনা গাপ দিয়াৰ বাবে জোৰ দিছিল এই নৰপিশাচৰূপী এই ব্যক্তিগৰাকীয়ে আৰু ইতিমধ্যে নাবালিকা সন্তান জন্ম দিয়াৰ পিছত বেআইনীভাৱেও চুক্তি সম্পন্ন কৰিছিল দুই অধিবক্তাই ফেলে কলিয়াবৰ খবৰ কলিয়াবৰ দেৱপানীত ভয়ংকৰ পথ দুৰ্ঘটনা ঘাইপথত ৰৈ থকা ট্ৰাকত খুন্দা তেল পৰিবাহী টেংকাৰৰ দুৰ্ঘটনা নিহত ট্ৰাকৰ ড্ৰাইভাৰ তেজপুৰৰ সুশী কুমাৰ ৰায় ট্ৰাকখনৰ তলত সোমাই মেৰামতি কৰি থকা সময়তে দুৰ্ঘটনাৰ সংঘটিত হৈছে দুৰ্ঘটনা সংঘটিত কৰি পলায়ন কৰিছে টেংকাৰখনে ঘটনাস্থলীত বাগৰি আৰক্ষী উপস্থিত হৈ আৰম্ভ কৰিছে সমগ্ৰ ঘটনাৰ তদন্ত কৃষ্ণাই টিখিলিখিলাই ঘূৰিছে গভাইত চোৰে কিছু সময় গৃহস্থৰ ঘৰত নাথাকিলেই চোৰে পলকতে চলাই হাত চাফাই অভিযান কৃষ্ণাই চহৰৰ মাজ মজিয়াতে সংঘটিত হ'ল তেনে এক ঘটনা আশুডুবিৰ এটা পৰিয়ালৰ চোৰে লুটি নিলে সোণৰ আ অলংকাৰসহ নগদধন লণ্ডভণ্ড কৰিলে ঘৰৰ ভিতৰৰ আচবাবপত্ৰ জানিব পৰা মতে চুৰিকাণ্ড সংঘটিত হোৱা ঘৰটোৰ পৰিয়ালৰ আটাইকেইজন সদস্যই বজাৰ কৰিবলৈ ওলাই যায় বজাৰ কৰি ঘূৰি আহি ঘৰৰ তলা ভঙা দেখি হতভম্ব হৈ পৰে যেতিয়াই ঘৰৰ ভিতৰলৈ যায় তেতিয়াই সকলো জানিব পাৰে তিনিটাকৈ আলমাৰীৰ পৰা লগ ভাঙি চোৰে প্ৰায় 7 লাখ টকাৰ সোণৰ আ অলংকাৰ আৰু প্ৰায়
50,000 টকাৰ নগদ ধন লুটি নিছে জিয়ৰি বিয়াৰ বাবে হুনখিনি ক্ৰয় কৰিছিল আৰু হেয়াই গোভাইক সুৰে কিছু সময়ৰ ভিতৰতে লুটি লৈ যায় যাৰ বাবে এতিয়া মুৰা কপালে হাত দিবলগীয়া হৈছে দুৰ্ভগীয়া পৰিয়ালটোৱে উপায়ন্তৰ হৈ গৃহস্থ কৃষ্ণাই আৰক্ষীৰ কাষ চাপিছে যদিও আৰক্ষীৰ এতিয়ালৈকে সুৰৰ সংকুট উলিওৱাত ব্যৰ্থ হৈছে এনেদৰে এতিয়া আৰক্ষীক এক প্ৰকাৰ চেলেঞ্জ জনাই হাত চাফাই অভিযান অব্যাহত ৰাখিছে সুৰে তেতিয়াহে আমি গম পালোঁ তেতিয়া ফোন আছিল টকা আছিল ফোন আঠভৰি হ'ব একদম পুৰা আঠভৰি যে হ'ব একদম আমি শুনাৰ পৰা যে বনোৱা হিচাপ মতে একদম আঠভৰি হ'ব ছোৱালীৰ কাৰণে শুনা বনাই ৰাখি আছোঁ এই মোৰ ইয়াতে আছিল চব মিলি 60,000 বুলি দোকানেৰে আছিল ওইখানেৰে আছিল চব মিলি আনিছে লক্ষীণ কামৰূপৰ বকু সমষ্টিৰ চাউৰদিয়াত জৰাজীৰ্ণ সাঁকো বিপদসংকুল যাতায়াত ৰাইজৰ কাণসাৰ নাই চৰকাৰ তথা বিভাগীয় কৰ্তৃপক্ষৰ আৰু চৰম অৱহেলা জনপ্ৰতিনিধিৰো দক্ষিণ কামৰূপৰ বকু সমষ্টি তথা বৰপেটা জিলাৰ চেঙা সমষ্টিৰ ৰাইজৰ যাতায়াত একমাত্ৰ পথ হৈছে বোকাময় পথছোৱা পথটো থকা দুখনকৈ জৰাজীৰ্ণ সাঁকোৰে দৈনিক বিপদসংকুল যাতায়াত অব্যাহত ৰাখিছে দুয়োখন সমষ্টিৰ ৰাইজে বকু সমষ্টিৰ চাউৰদিয়া ৰৈমাৰী সোণতলী সত্ৰ পথালিপাৰা গৰৈমাৰী বিলৰ জান লটেৰিয়া দিয়া সৰু আৰি কাটি বৰ ঘোল পানী খাইটি বৰপেটা জিলাৰ মাৰিচান্দি লক্ষীপুৰ চৰ কাছুমামাৰা আণ্ডাভাঙা কাশিমপুৰ মহচৰা শিমলুবাৰী আদিকে ধৰি প্ৰায় 40খনতকৈ অধিক গাঁৱৰ ৰাইজে যাতায়াত অব্যাহত ৰাখিছে এই দুখন দলঙেৰে কণ কণ শিশুৰ লগতে স্কুল কলেজৰ ছাত্ৰ ছাত্ৰীয়ে দৈনিক বিপদসংকুল যাতায়াত কৰিবলগীয়া হয় মৰণ ফান সদৃশ সাঁকোৰে অতি দুৰ্বল তথা বিপদসংকুল দলং তথা সাঁকোৰে অঞ্চলবাসীয়ে যাতায়াত অব্যাহত ৰাখিছে যদিও বৃহত্তৰ অঞ্চলটোত যাতে কোনো যান বাহন চলাচল কৰিব নোৱাৰে ফলত 108 আদৰণি আদি সেৱাৰ পৰা বঞ্চিত হ'বলগীয়া হয় অঞ্চলবাসী ঠেলা ভাঙি বা চাইকেলেৰে কঢ়িয়াবলগীয়া হয় গৰ্ভৱতী মহিলা অথবা সংকটজনক ৰোগী যাতায়াতৰ সুব্যৱস্থা নথকাৰ ফলত কৃষি প্ৰধান অঞ্চলটোৰ ৰাইজ বঞ্চিত হ'বলগীয়া হৈছে কৃষি উৎপাদিত শস্যৰ উচিত বজাৰ মূল্যৰ পৰা ইমানৰ পিছতো কোনো ধৰণৰ গুৰুত্ব আৰোপ নকৰে বিধায়িকা নন্দিতা দাসে সেয়েহে আছে গুৰু নাবায় ভাল থকাতকৈ নথকাই ভাল বুলি ক্ষোভজাৰে ভুক্তভোগী জনতাই এই ৰাস্তাটো ধৰক আমাৰ এই বক সমষ্টি চাউৰদিয়া গাঁৱৰ পৰা সন্তুলি বজাৰলৈকে যোৱা এইটোৱেই মেইন ৰাস্তা এই ৰাস্তাৰ দলংটো আজি আমাৰ মিনিমাম 10 বছৰ ধৰি এনেকুৱা অৱস্থাত পৰি আছে বিভাগীয় কৰ্তৃপক্ষক আমি বাৰম্বাৰ কেইবাবাৰো অনুৰোধ জনাইছোঁ তথাপিলৈকে আমাৰ এইখন ব্ৰিজ হোৱা নাই আমাৰ ইয়াৰে স্থানীয় বিধায়ক বাইদেউ নন্দিতা দাস তেখেতক আমি জনাইছোঁ ব্ৰিজখন কৰি দিয়াৰ কাৰণে ভিক্টৰ দাসৰ গ্ৰেপ্তাৰক লৈ বিধায়ক অখিল গগৈৰ প্ৰতিক্ৰিয়া ভিক্টৰ দাসে যদি তথ্য প্ৰমাণ দিব পৰা নাই তেন্তে কিয় 135 ধাৰা লগোৱা হ'ল টকা দাবী কৰা বুলি ধাৰা লগোৱা হৈছে মানুহৰ মাজত শান্তি ভংগ কৰা বুলি ধাৰা লগোৱা হৈছে কিয় মুখ্যমন্ত্ৰীয়ে এতিয়া সুপ্ৰিম তেওঁ যি কৈছে সেয়াই সত্য নেকি তথ্য নোহোৱাকৈ 135 এই কিয় লগালে ভিক্টৰ দাসৰ বিৰুদ্ধে সেইবিলাক গোচৰ কিয় জাপি দিছে এতিয়া হিটলাৰী শাসন চলিছে অসমত হিমন্তৰ চৰকাৰৰ বিৰুদ্ধে যদি মাত মাতিব নোৱাৰে তাৰ বাবে এনে কৰিছে বিজেপিয়ে গণতন্ত্ৰক ধ্বংস কৰিছে এইসমূহ অভিযোগ অখিল গগৈ মই এই কথা ক'ব খুজিছোঁ যদি ভিক্টৰ দাসৰ তথ্য প্ৰমাণ নাই তেতিয়াহ'লে তথ্য প্ৰমাণ নোহোৱাৰ কাৰণে তেওঁক 135A সংঘৰ্ষ লগোৱা দুটা জাতিৰ মাজত দুটা ধৰ্মৰ লগত সংঘৰ্ষ লগোৱা ধাৰা কিয় জাপি দিলে তথ্য প্ৰমাণ নোহোৱা আৰু 135A একে নেকি 135 কিয় লগাই দিলে 135 মানে আপোনাৰ কি কয় ৰায়েটিঙৰ চেষ্টা কৰা ভিক্টৰ দাসে কি ৰায়েটিঙৰ চেষ্টা কৰিছিলে নেকি নে দুৰ্নীতিৰ অভিযোগ উত্থাপন কৰিছিলে তাৰমানে দুৰ্নীতিৰ অভিযোগ উত্থাপন কৰিলে তেতিয়াহ'লে এনেকুৱা ভয়ংকৰ গোচৰ লগাই দিব যিবিলাক মূৰ পৰ্দাগতে লগায় মুখ বন্ধ কৰিবৰ কাৰণে লগাই এনেকুৱা ভয়ংকৰ গোচৰ লগাই দিব ভিক্টৰ দাসে এক্সটৰ্চন টকা দাবী কৰা বুলি টকা আনৰ পৰা কাঢ়ি অনা বুলি এই ছেকশ্যন লগাইছে এইটো ক'ত ক'ত আছিলে তেওঁ পাব্লিক ট্ৰেনকুইলিটি ধ্বংস কৰা বুলি কৈছে মানুহৰ মাজত শান্তি ধ্বংস কৰা বুলি কৈছে ক'ত এইটো ছেকশ্যন কেনেকৈ আহিলে যদি ভিক্টৰ দাসে মিছা কথা কৈছিলে তেতিয়া ফল্ছ এলিগেশ্যন অনা বুলি তেওঁৰ ওপৰত কিয় গোচৰ নিদিলে সেইটো গোচৰ নিদি তেতিয়াহ'লে এইবিলাক গোচৰ কিয় জাপি দিলে তাৰমানে মুখ্যমন্ত্ৰীৰ কথা আজিকালি মুখ্যমন্ত্ৰীৰ কথা মুখ্যমন্ত্ৰীৰ ৰজাৰ নিচিনা নহয় জানো আজিকালি অসমত মুখ্যমন্ত্ৰীৰ কথাটোৱে শেষ কথা নহয় জানো বিজেপি চৰকাৰে মিছা কথা ক'ব নোৱাৰে নহয় জানো এনেকুৱা দৃষ্টিভংগী নহয় জানো এতিয়া হিটলাৰী ৰাজ চলিছে নহয় জানো এতিয়া অসমত গতিকে ইয়াত বিজেপি চৰকাৰে কোৱা কথাটোৱে ফাইনেল হিমন্ত বিশ্ব শৰ্মাই কোৱা কথাটোৱে ফাইনেল আজি ভিক্টৰ দাসে কিবা এটা অভিযোগ উত্থাপন কৰিলে কি অভিযোগ উত্থাপন কৰিলে ক'লে যে মই এনেকুৱা এটা খবৰ পাইছোঁ এইটোৰ ওপৰত বিচাৰ হ'ব লাগে তাৰপিছত তেওঁৰ ওপৰত 135A IPC ধাৰা লগাই দিয়া হ'ল
আৰু তেওঁ সম্পূৰ্ণ মুখখন বন্ধ কৰি দিয়া হ'ল। তাৰমানে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে অসমত যাতে হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ বিৰুদ্ধে এটাও শব্দ ক'ব নোৱাৰে, তেওঁ যি কৰিছে সেইটোৱে শেষ কথা। তেওঁৰ কথাই আইন, তেওঁ এজন ৰজা, তেওঁ এজন সম্ৰাট, তেওঁ এই দেশত গণতন্ত্ৰ নাই, তেওঁ কেৱল তেওঁৰ কথামতে দেশ চলিব লাগিব। এনেকুৱা এক যি পৰিৱেশ সৃষ্টি কৰিব খুজিছে, বাক স্বাধীনতাকৰণ কৰিব খুজিছে, গণতন্ত্ৰ ধ্বংস কৰিব খুজিছে, এই কথাটো আন কোনোবাই মানি ল'লেও ৰাইজৰ দলে মানি নলয় আৰু অসমৰ কোনো সচেতন মানুহে মানি নলয়। আজিৰ পৰা অসম বিধানসভাৰ শৰৎকালীন অধিৱেশন পাঁচদিনীয়াকৈ অনুষ্ঠিত হ'ব। অধিৱেশন বিধানসভাত উত্থাপন হ'ব 19খনকৈ বিধেয়ক, 48খনকৈ পুৰণি আইন বাতিলৰ বাবে উত্থাপন কৰিব চৰকাৰে। পুনৰ জনাইছো, আজিৰ পৰা অসম বিধানসভাৰ শৰৎকালীন অধিৱেশন পাঁচদিনীয়াকৈ অনুষ্ঠিত হ'ব। অধিৱেশন বিধানসভাত উত্থাপন হ'ব 19খনকৈ বিধেয়ক, 48খনকৈ পুৰণি আইন বাতিলৰ বাবে উত্থাপন কৰিব চৰকাৰে। মেঘালয় জেলৰ পৰা পলোৱা চাৰি কয়দীক হত্যা, গণপ্ৰহাৰত মৃত্যু হৈছে চাৰি পলাতক কয়দী। জোৱাই জিলা কাৰাগাৰৰ পৰা পলায়ন কৰিছিল কয়দীকেইটাই, আশ্ৰয় লৈছিল এখন অৰণ্যত। স্থানীয় দোকানত চাহ খাবলৈ যাওঁতে চিনি পালে গাঁওবাসীয়ে গয়াই খেদি খেদি প্ৰহাৰ কৰি হত্যা কৰে চাৰি কয়দীক। দুই কয়দীৰ পলায়ন ঘটনাস্থলীৰ পৰা, নিহতসকলৰ ভিতৰত আছে আই লাভ ইউ নামৰ কুখ্যাত অপৰাধীটো। পশ্চিম জয়ন্তীয়া পাহাৰ জিলাৰ চাংপুং গাঁৱত এই ঘটনা সংঘটিত হৈছে। পুনৰবাৰ জনাইছো যে মেঘালয় জেলৰ পৰা পলোৱা চাৰি কয়দীক খেদি খেদি হত্যা কৰা হৈছে, গণপ্ৰহাৰত মৃত্যু হৈছে চাৰি কয়দী। জোৱাই জিলা কাৰাগাৰৰ পৰা পলাইছিল এই কয়দীকেইটাই, আশ্ৰয় লৈছিল এখন অৰণ্যত। স্থানীয় দোকানত চাহ খাবলৈ যাওঁতে চিনি পালে গাঁওবাসী আৰু গঞাই খেদি খেদি প্ৰহাৰ কৰি হত্যা কৰে চাৰি কয়দীক। দুই কয়দীৰ পলায়ন ঘটনাস্থলীৰ পৰা, নিহতসকলৰ ভিতৰত আছে কুখ্যাত অপৰাধীও। পশ্চিম জয়ন্তীয়া পাহাৰ জিলাৰ চাংপুং গাঁৱত এই ঘটনা সংঘটিত হৈছে।